চমু চাপিছে শ্ৰেষ্ঠ উৎসৱ দুৰ্গা পূজা, আৰু দুৰ্গা পূজা মানেই মহালয়াত ৰাতিপুৱা বীৰেন্দ্ৰ কৃষ্ণ ভট্টৰ আৱেগিক কণ্ঠত চণ্ডীপাঠ, দূৰদৰ্শনত মহিষাসুৰ বধ, তাৰ পিছত গোটেই দিনটোৰ দুৰ্গা পূজা সম্পৰ্কীয় বিভিন্ন অনুষ্ঠান, আৰু ইয়াৰ মাজতো আৰু এটা বিশেষ অনুষ্ঠান, ছৌ নৃত্য মহিষাসুৰ মৰ্দিনী বধপালা। ছৌ নৃত্যক বাদ দি দুৰ্গা পূজাৰ কথা ভাবিব পাৰেনে? পূজাৰ আগে সেই চিৰন্তন নষ্টালজিয়াক শিলচৰৰ কথা বাক শিল্প চৰ্চা কেন্দ্ৰই ঘূৰাই আনিলে। সংগঠনৰ বাৰ্ষিক অনুষ্ঠানৰ আমন্ত্ৰণত পুৰুলিয়াৰ সুপৰিচিত ছৌ নৃত্য দল পানীপাথৰ মা পাৰ্বতী মহিলা ছৌ সমিতিৰ শিল্পীসকলে মহিষাসুৰ বধ পালা উপহাৰ দিলে। দুৰ্গাৰ বেশত নৃত্য আৰু মহিষাসুৰ বধে দৰ্শকক সোঁৱৰাই দিলে যে পূজা মাত্ৰ চমু চাপিছে। অনুষ্ঠানৰ শেষত সকলোৱে অতি পূজা পূজা অনুভৱ লৈ ঘৰলৈ উভতি আহিল। এইটোৱে হয়তো শিলচৰত প্ৰথম ছৌ নৃত্য অনুষ্ঠান। পুৰুলিয়াৰ পৰা 20 জনীয়া এটা দলে পৰম্পৰাগত ছৌ নৃত্য মহিষাসুৰ বধ পালা পৰিৱেশন কৰে। পশ্চিমবংগৰ ছৌ নৃত্য বিশ্বৰ দৰবাৰত অতি জনপ্ৰিয়, আৰু পুৰুলিয়াৰ শিল্পীসকলে এই ছৌ নৃত্যক বিশ্বৰ দৰবাৰত প্ৰচাৰ কৰিছে। এই ছৌ নৃত্যত আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল তেওঁলোকৰ কাপোৰ কানি আৰু মুখাৰ ভিন্ন মাহাত্ম। ছৌ হৈছে পৰম্পৰাগত যুদ্ধ নৃত্যৰ শিপা থকা এক ৰঙীন আৰু উচ্চল নৃত্য। ৰঙীন মুখা, ধমখাৰ ছন্দ আৰু তাল নৃত্যশিল্পীৰ শক্তিশালী শাৰীৰিক ব্যায়াম দিগবাজীৰ লগত সুসংহত হৈ পৰে। মুঠতে এইটোৱে হৈছে পুৰুলীয়াৰ ছৌ। শিলচৰৰ কথা বাক শিল্প চৰ্চা কেন্দ্ৰে বাৰ্ষিক অনুষ্ঠানৰ আয়োজন কৰে। তেওঁলোকে এটা চহকী সাংস্কৃতিক অনুষ্ঠান উপহাৰ দিলে। ইয়াৰ উপৰিও পুৰুলীয়াৰ ছৌ নৃত্য মহিষাসুৰ বধ পালা আছিল মূল আকৰ্ষণ। উপভোগ কৰিলে দৰ্শকে ছৌ নাচৰ জৰিয়তে পৰম্পৰা, ঐতিহ্য, সংস্কৃতি নতুন প্ৰজন্মক দাঙি ধৰিবলৈ কথা সংগঠন এই ব্যতিক্ৰমী ছৌ নৃত্যৰ অনুষ্ঠানৰ আয়োজন কৰে।